আমার যোনটো ৰাজ্যিক চিৰিয়াখানা আছে তাৰে এটা টেগ আছে ৰাইনো কনজাৰ্ভেশ্যন ব্ৰিডিং প্ৰগ্ৰামৰ, যোনটো ৰাইনো কনজাৰ্ভেশ্যন ব্ৰিডিং কৰাৰ কাৰণে জিন চেঞ্জ পুল জিন পুল ডাঙৰ কৰিব লাগে, সেইটো কনজাৰ্ভেশ্যনতে ইউজ হ'ব। সেইকাৰণে আমাৰ ইয়াৰ পৰা তিনিটা গড় জুলৈকে প্ৰেৰণ কৰা হৈছে। গড়কেইটা আমি 2019ত উদ্ধাৰ কৰা গড় এইবিলাক, আৰু তাৰ মাজতে তিনিটা গড়, এটা মতা পোৱালি, দুটা মাইকী পোৱালি। বয়স 3 বছৰৰ পৰা 2 বছৰৰ ভিতৰত গোটেইকেইটা। সেইটোৱে মই কৈছোঁ, এটা জুৰ টেগ থাকে, জুৰ পোৱালি যিনি লাগে, ৰাইনো কনজাৰ্ভেশ্যন ব্ৰিডিঙৰ আমাৰ টেগ আছে চিৰিয়াখানাত, সেইকাৰণে লৈছোঁ। এতিয়া আমাৰ তাত দুটা গড় আছে, দুটা মতা পোৱালি, এটা বাফেলো আছে, ৱাইল্ড বাফেলো, আৰু 5টা লেপাৰ্ড আছে, 10টা হাতী আছে। নাই, সেইটো কৃষ্ণ আৰু চন্দ্ৰ ইয়াতে আছে, নামটো আমি দিয়া নাই, আমি এটা ৰেকৰ্ডৰ কাৰণে সিহঁতৰ লিখিত কোনদিনা পাইছিলোঁ সেই হিচাপত, সেইকাৰণে এনেই সিহঁতৰ নাম্বাৰ থাকে, ৰাইনো 1, ৰাইনো 2, ৰাইনো 3 কৰি, সেই হিচাপত আমি এতিয়া ৰাইনো 1, ৰাইনো 2, ৰাইনো 3 পঢ়াই আছোঁ। এটা গটঙীৰ পৰা, এটা অগ্ৰাতলিৰ পৰা, আৰু এজন বিশ্বনাথৰ পৰা। এইটো কৰোঁতে আমি ধৰা 3-4 ঘণ্টাৰ ভিতৰত আমি কামটো কৰিলোঁ। স্বাস্থ্য ঠিকে আছে গোটেইবিলাক। অত্যাৱশ্যকীয় সামগ্রী সুলভ মূল্যত ক্রয় করবলে আহক বোকাহাট জেডিএস মহাবিদ্যালয় সমীপর গোস্বামী ট্রেডার্স। গোস্বামী ট্রেডার্স যোগাযোগ করক 9678295217 আর 7098603199 নম্বর। দিস নিউজ ইজ স্পন্সর্ড বাই ইউনাইটেড 21 হোটেল এন্ড রিসর্ট কাজিরাঙ্গা। ফর অ্যাসিস্ট্যান্স এন্ড বুকিংস টক টু 8170011344. Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163.